মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই আব্দুল্লা শেখ আৰু তোমালোকে চাই আছা ইউটিউব চেনেল এডুকেয়াৰ আসাম। এডুকেয়াৰ আসাম লৈ তোমালোকক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। মই আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম ক্লাছ ছেভেনৰ ইংৰাজী কিতাপৰ লেছন ফোৰ্থ কাইণ্ডনেছ পাৰ্টটোৰ কোৱেশ্যন আৰু এনচাৰসমূহ। মই ইতিমধ্যে এই পাঠটো লগতে আন আন পাঠবিলাকো অসমীয়াত আলোচনা কৰি আহিছোঁ আৰু কোৱেশ্যন এনচাৰবিলাক দি আহিছোঁ। যদি তোমালোকে সেইবিলাক ভিডিঅ' দেখা নাই তেতিয়াহ'লে এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত সেই ভিডিঅ'বিলাকৰ লিংক দিয়া আছে। তোমালোকে ডেছক্ৰিপশ্যন বক্সৰ লিংকত ক্লিক কৰি ভিডিঅ'বিলাক চাই ল'ব পাৰা। লগতে যদি তোমালোকে এই চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা, যাতে ক্লাছ ছেভেনৰ পাঠবিলাকৰ কোৱেশ্যন এনচাৰসমূহ তোমাৰ ওচৰত পোনে পোনে গৈ পায়। আৰম্ভ কৰিছোঁ কাইণ্ডনেছ পাৰ্টটোৰ কোৱেশ্যন আৰু এনচাৰসমূহ। প্ৰথমতে দিয়া আছে এক্টিভিটিজ। এক্টিভিটিজত এক নম্বৰ কোৱেশ্যনত দিয়া আছে এনচাৰ দিছ কোৱেশ্যনছ টু চেক ইয়ৰ আণ্ডাৰষ্টেণ্ডিং। এই প্ৰশ্নবিলাকৰ উত্তৰ দিয়া তুমি কিমান দূৰ বুজি পাইছা সেইটো পৰীক্ষা কৰিবলৈ। তাৰে এক নম্বৰৰ এ নম্বৰত দিয়া আছে হোৱেন ডু দ্য কাশ্মীৰী ভেণ্ডৰ্ছ ট্ৰাভেল টু চিটিজ টু চেল দেয়াৰ গুডছ। কাশ্মীৰী ভেণ্ডৰ বা ফেৰীৱালাসকলে কেতিয়া সিহঁতৰ সামগ্ৰী বিক্ৰী কৰিবলৈ চহৰলৈ ভ্ৰমণ কৰে বা চহৰলৈ যায়? এনচাৰ দ্য কাশ্মীৰী ভেণ্ডৰ্ছ ট্ৰাভেল টু চিটিজ। কাশ্মীৰী ফেৰীৱালাসকলে চহৰলৈ ভ্ৰমণ কৰে বা চহৰলৈ যায় হুৱেন দ্য ৰেইনি ছিজন কামছ টু এন এণ্ড, যেতিয়া বৰ্ষাকাল সমাপ্ত হয় এণ্ড উইণ্টাৰ ইজ এবাউট টু বিগিন, আৰু যেতিয়া শীতকাল আৰম্ভ হয় তেতিয়া সিহঁতে বিভিন্ন চহৰলৈ সিহঁতৰ সামগ্ৰী বিক্ৰী কৰিবলৈ যায়। বি নম্বৰত দিয়া আছে হোৱাই ইজ ইট এ হাৰ্ড লাইফ ফৰ দ্য কাশ্মীৰী ভেণ্ডৰ্ছ। কাশ্মীৰী ফেৰীৱালাসকলৰ জীৱন কিয় কঠিন বা হাৰ্ড? এনচাৰ ইট ইজ এ হাৰ্ড লাইফ ফৰ কাশ্মীৰী ভেণ্ডৰ্ছ। কাশ্মীৰী ফেৰীৱালাসকলৰ জীৱনটো বৰ কঠিন বা টান, বিকজ দি ট্ৰাভেল ডিষ্টেণ্ট চিটিজ অন ফুট, কাৰণ সিহঁতে দূৰ দূৰণিৰ চহৰবিলাক খোজকাঢ়ি ফুৰে। দে ষ্টে ইন চিপ হোটেলছ, সিহঁতে সস্তা দামৰ হোটেলত থাকে। ৰোম এৰাউণ্ড দ্য চিটি ষ্ট্ৰীট অল ডে, গোটেই দিনটো চহৰৰ ৰাস্তাবিলাকত ঘূৰি থাকে। দে বি কাম বেণ্ট উইথ দেয়াৰ লোড অন দেয়াৰ বেগছ, সিহঁতৰ পিঠিত লোৱা বজাৰে সিহঁতে বেকা হৈ যায়। দে শ্বাউট টু চেল দেয়াৰ গুডছ টু এ বায়াৰ, সিহঁতে কোনোবা ক্ৰেতাক সিহঁতৰ বস্তু বিক্ৰী কৰিবলৈ চিঞৰি থাকে। চি নম্বৰ হোৱাই ৱাজ দ্য অথৰ ছাৰপ্ৰাইজড হুৱেন হিজ ব্ৰাদাৰ ইন ল কল্ড দ্য ভেণ্ডৰ। লিখকজনে যেতিয়া তেওঁৰ ব্ৰাদাৰ ইন ল ভিনীয়েকে ফেৰীৱালাসকলক মাতিছিল তেতিয়া কিয় আচৰিত হৈছিল? দ্য অথৰ ৱাজ ছাৰপ্ৰাইজড, আমাৰ লিখকে আচৰিত হৈছিল হুৱেন হিজ ব্ৰাদাৰ ইন ল, যেতিয়া তেওঁৰ ভিনীয়েকে কল দ্য ভেণ্ডৰ্ছ ফেৰীৱালাসকলক মাতিছিল, বিকজ কাৰণ দ্য অথৰ নিউ দেট, লিখকে জানিছিল যে হি হেড নাথিং টু বাই ফ্ৰম দ্য ভেণ্ডৰ্ছ, তেওঁৰ এই ফেৰীৱালাসকলৰ পৰা কিনিবলৈ একো নাই, একো তেওঁ নিকিনিব, এণ্ড ইট উড বি টাইম পাছ অনলি, এইটো আৰু এইটো কেৱল সময় অতিবাহিত কৰাহে হ'ব। ডি নম্বৰত দি আছে আই ফেল্ট ছেড, মই দুখ অনুভৱ কৰিছিলোঁ, এণ্ড গিল্টি, আৰু নিজকে দোষী অনুভৱ কৰিছিলোঁ এট বিং এ পাৰ্টি, এটা অংশীদাৰ হৈ টু ছাচ বিহেভিয়াৰ, এনেকুৱা ব্যৱহাৰৰ ক্ষেত্ৰত। হোৱাট ডাজ দ্য ৱাৰ্ড পাৰ্টি মিন হিয়াৰ, পাৰ্টি শব্দটোৱে ইয়াত কি বুজাইছে, এণ্ড হোৱাট কাইণ্ড অফ বিহেভিয়াৰ ডিড হি ৰেফাৰ টু, তেওঁ কেনেকুৱা ব্যৱহাৰৰ কথা ইয়াত উল্লেখ কৰিছে? এনচাৰ দ্য ৱাৰ্ড পাৰ্টি মিনছ হিয়াৰ
টেকিং পার্ট উইথ পিপল ইয়াত পার্টি শব্দটোৰ অৰ্থ হ'ল বেলেগ মানুহৰ লগত অংশ লোৱা অর হেভিং এছ'চিয়েশ্যন উইথ পিপল নাইবা মানুহৰ লগত যোগাযোগ সংযোগ থকা দ্য অথৰ থট দেট লিখকে ভাবিছিল যে হিজ ব্ৰাদাৰ ইন ল তেওঁৰ ভিনীয়েক হেড নাথিং টু বাই কিনিবলৈ একো নাই ফ্ৰম দ্য ভেণ্ডৰ্ছ ফেৰিৱালাসকলৰ পৰা ইয়েট হি কল্ড দেম তথাপি কিন্তু সিহঁতক মাতিছিল হি ৱাজ উইথ দেম তেওঁ সিহঁতৰ লগতেই আছিল অৰ্থাৎ লিখক সিহঁতৰ লগতেই আছিল এণ্ড চ' হি ডিড নট লাইক দেট বিহেভিয়াৰ আৰু যাৰ কাৰণে তেওঁ সেই ব্যৱহাৰ পচন্দ কৰা নাছিল এণ্ড ফেল্ট হিমচেল্ফ গিল্টি আৰু নিজকে দোষী বুলি অনুভৱ কৰিছিল ই নম্বৰ হু ৱাজ কাইণ্ড কোন আছিল দয়ালু হোৱাট ৱাজ হিজ ডিড অফ কাইণ্ডনেছ তেওঁৰ দয়াৰ সামগ্ৰী বা কৰ্মটো কি আছিল এনচাৰ দ্য অথৰ্ছ ব্ৰাদাৰ ইন ল ৱাজ কাইণ্ড লিখকৰ ভিনীয়েকজন আছিল দয়ালু হিজ ডিড অফ কাইণ্ডনেছ তেওঁৰ দয়াৰ কামটো ৱাজ আছিল দেট যে হি ইনভাইটেড দ্য ভেণ্ডৰ্ছ তেওঁ ফেৰিৱালাসকলক নিমন্ত্ৰণ কৰিছিল এণ্ড গিভ দেম হেভি মিল আৰু সিহঁতক পেট ভৰাই খুৱাইছিল সিন্স দে ৱেয়াৰ থাৰ্ষ্টি এণ্ড হাংৰি যিহেতু সিহঁতে ভোকাতুৰ আৰু পিপাসাৰ্থ আছিল দুই নম্বৰত দিয়া আছে হিয়াৰ ইজ চাম ইনফৰ্মেশ্যন ইয়াত কিছুমান তথ্য দিয়া আছে এবাউট দ্য কাশ্মীৰী ভেণ্ডৰ্ছ কাশ্মীৰী ফেৰিৱালাসকলৰ বিষয়ে এণ্ড দ্য অথৰ্ছ ব্ৰাদাৰ ইন ল আৰু লিখকৰ ভিনদেৱৰ বিষয়ে ৰিৰাইট দেম ইন কাৰেক্ট কলমছ এইবোৰ শুদ্ধ বাকচত লিখা একৰ্ডিং টু হোৱাট ইউ হেভ আণ্ডাৰষ্টুড তুমি যি ধৰণে বুজি পাইছা ফ্ৰম দ্য ষ্টৰী পাৰ্টটোৰ পৰা তলত কিছুমান চেণ্টেঞ্চ দিয়া আছে এই চেণ্টেঞ্চবিলাক আৰু তাৰ তলত এটা বাকচ দিয়া আছে কোনটো বাকচত কোনটো চেণ্টেঞ্চ বহিব সেইটো পাঠত বুজি পোৱা ধৰণে লিখিব দিছে আমাক মই চেণ্টেঞ্চবিলাকৰ মিনিংবিলাক কৈ দিছোঁ আমাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে লক্ষ্য কৰিবা কোনটো বাকচত কোনটো চেণ্টেঞ্চ বহিব প্ৰথম বাকচটো কিন্তু দিয়া আছে কাশ্মীৰী ভেণ্ডৰৰ বিষয়ে আৰু দ্বিতীয় বাকচটো দিয়া আছে লিখকৰ ব্ৰাদাৰ ইন লৰ বিষয়ে মই চেণ্টেঞ্চবিলাকৰ মিনিং কৈ দিছোঁ তোমালোকে চেষ্টা কৰিবা লাষ্ট পিছত মই এনচাৰখিনি কৈ দিম আস্কড দ্য ভেণ্ডৰ টু শ্ব' দেয়াৰ গুডছ ফেৰিৱালাসকলক কৈছিল সিহঁতৰ বস্তু দেখুৱাবলৈ এইটো কোন বাকচত বহিব তোমালোকে লক্ষ্য কৰিবা ট্ৰাভেল ফ্ৰম কাশ্মীৰ টু ডিফাৰেণ্ট চিটিজ কাশ্মীৰৰ পৰা বিভিন্ন চহৰলৈ ভ্ৰমণ কৰে ষ্টে এট হোটেলছ উইথ মিনিমাম ফেচিলিটিজ খুব ন্যূনতম সা সুবিধা থকা হোটেলত সিহঁতে থাকে ডিড নট ইণ্টেণ্ড টু বাই এনিথিং কোনো বস্তু কিনিবলৈ অনিচ্ছুক বা ইচ্ছা নাই ৱাক এৰাউণ্ড দ্য চিটি অন ফুড টু চেল দেয়াৰ গুডছ চহৰে চহৰে খোজকাঢ়ি ঘূৰি ফুৰি সিহঁতৰ বস্তু বিক্ৰী কৰিবলৈ আস্কড হিজ ৱাইফ টু চাৰ্ভ ফুড টু দ্য ভেণ্ডৰ্ছ ঘৈণীয়েকক কৈছিল ফেৰিৱালাসকলক খাদ্য দিবলৈ মেড দ্য অফাৰ অফ ফুড লুক আনপ্লানড খাবলৈ সিহঁতক অফাৰ দিয়াটো আনপ্লানড অপৰিকল্পিত আছিল ইয়াৰে কোনটো চেণ্টেঞ্চ আমি কোনটো বাকচত লিখিব লাগিব মই উত্তৰখিনি কৈ দিছোঁ তোমালোকে চোৱা মৰমৰ ছাত্ৰ ছাত্ৰীসকল কাশ্মীৰী ভেণ্ডৰৰ বাকচত বহিব ট্ৰাভেল ফ্ৰম কাশ্মীৰ টু ডিফাৰেণ্ট চিটিজ টু নম্বৰ ষ্টে এট হোটেলছ উইথ মিনিমাম ফেচিলিটিজ থ্ৰী নম্বৰ ৱাক এৰাউণ্ড দ্য চিটি অন ফুড টু চেল দেয়াৰ গুডছ আৰু ব্ৰাদাৰ ইন লৰ বাকচত বহিব আস্কড দ্য ভেণ্ডৰ টু শ্ব' দেয়াৰ গুডছ নম্বৰ টু ডিড নট ইণ্টেণ্ড টু বাই এনিথিং নম্বৰ থ্ৰী আস্কড ৱাইফ টু চাৰ্ভ ফুড টু দ্য ভেণ্ডৰ্ছ এণ্ড ফ'ৰ মেড দ্য অফাৰ অফ ফুড লুক এণ্ড প্লাণ্ট তিনি নম্বৰত ৰি এৰেঞ্জ দ্য চেণ্টেঞ্চেছ বাক্যবোৰ পুনৰাই সজোৱা একৰ্ডিং টু দ্য অৰ্ডাৰ ক্ৰম অনুসৰি ইন হুইচ ইভেণ্ট যিবিলাক ঘটনাত হেপেণ্ড ইন দ্য ষ্টৰী পাৰ্টটোত ঘটিছে এণ্ড ৰাইট দেম ইন ইয়'ৰ নোটবুক আৰু সেইবিলাক তোমাৰ নোটবুকত সজাই লিখা
তা অর্থাৎ তলত কিছুমান সেন্টেন্স উল্টা পাল্টা কই দিয়া আছে এই সেন্টেন্স বিলাক শুদ্ধ ক্রমত ক্রম অনুসরি কোনটোর পিছত কোনটো হব সেই ক্রম অনুসরি সেন্টেন্স বিলাক আমি লিখিব লাগে সেন্টেন্স বিলাকর মিনিং মই কই দিছো তার পিছত সেই অনুসরি আমার ছাত্র ছাত্রী সকলে লক্ষ্য করিবা যে কোনটো কার পিছত বহিব মই অ্যানসার খিনি মিনিং খিনি কোয়ার পিছত কই দিম টু কাশ্মীরি ভেন্ডর্স স্ক্যাম টু সেল দেয়ার গুডস দুজন কাশ্মীরি ফেরিওয়ালা হিহতর বস্তু বিক্রি করিবলৈ আহিছিল গুডস মিন্স বস্তু বি নাম্বার দ্য ব্রাদার ইন ল ভিনিয়েকে মেড দ্য অফার অফ ফুড খাদ্যর অফার দিছিল অথবা অর্থাৎ সিহঁতক খাদ্য খাবলৈ দিছিল লুক ইনসিডেন্টাল যিটো এক্সিডেন্টৰ ইনচিডেণ্টাল ঘটনাক্রমে ঘটিছিল আনপ্লান্ড অপরিকল্পিত আছিল সি নাম্বার দ্য ভেন্ডোর হ্যাড ফুড এন্ড লেফট ভেন্ডোর সকলে অর্থাৎ ফেরিওয়ালা সকলে খাদ্য খাইছিল আর গুছি গৈছিল ডি নাম্বার দ্য ব্রাদার ইন ল আস্কড হিজ ওয়াইফ টু ব্রিং সাম ফুড ফর দ্য ভেন্ডোর্স বিনিয়েকে তেওঁর ঘৈণীয়েকক অলপ খাদ্য আনিবলৈ কৈছিল আৰু ভেন্ডোর ফেরিওয়ালাসকলক দিবলৈ কৈছিল ই নাম্বার দ্য ব্রাদার ইন ল ইনকোয়ার্ড অ্যাবাউট দেয়ার গুডস ব্রাদার ইন ল অর্থাৎ ভিনিয়েকে সিহঁতর বস্তুবাণী বাহিনী দেখিব বিচারিছিল এফ নাম্বার দ্য ভেন্ডোর্স হেসিটেটেড টু টেক দ্য ফুড ফেরিওয়ালাসকলে খাদ্য খাবলৈ ইতস্তবোধ কৰিছিল দ্য ভেন্ডোর্স ক্যাম ইন ভেন্ডোরসকল বা ফেরিওয়ালাসকল সোমাই আহিছিল এই সেন্টেন্সবিলাক আমি ক্রম অনুসরি সজাব লাগে ক্রম অনুসরি সজালে এ নাম্বারত হব এ নাম্বারটুয়ে টু কাশ্মীরি ভেন্ডোর্স ক্যাম টু সেল দেয়ার গুডস দ্বিতীয় নাম্বারত হব জি নাম্বার টু দ্য ভেন্ডোর্স ক্যাম ইন তৃতীয় নাম্বারত হব দ্য ব্রাদার ইন ল ইনকোয়ার্ড অ্যাবাউট দেয়ার গুডস চতুর্থ নাম্বারত হব দ্য ব্রাদার ইন ল আস্কড হিজ ওয়াইফ টু ব্রিং সাম ফুড ফর দ্য ভেন্ডোর্স পঞ্চম নাম্বারত হব দ্য ভেন্ডোর্স হেসিটেটেড টু টেক দ্য ফুড ষষ্ঠ নাম্বারত হব দ্য ভেন্ডোর্স হ্যাড ফুড এন্ড লেফট আর লাস্ট নাম্বার হব দ্য ব্রাদার ইন ল মেড দ্য অফার অফ ফুড লুক আনপ্লান্ট পাঁচ নাম্বারত কেইটামান ছবি তলত দিয়া আছে এই ছবিকেইটার তলত প্রথম আখরটুকুই দিয়া আছে ছবিবিলাকর নাম আমি লিখিব লাগে সেই নামবিলাক মই কৈ দিছোঁ প্ৰথমটো ৰংঘৰ ছেকেণ্ড টু কাৰেংঘৰ থাৰ্ড টু টি গাৰ্ডেন ফ'ৰ্থ টু ৰাইনচিৰছ গড় ফিফ্থ টু কামাখ্যা টেম্পল এণ্ড ছিক্সথ নাম্বাৰ যিটো দিয়া আছে সেইটো হ'ল এছিয়ান এলিফেণ্ট মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'ত কাইণ্ডনেছ পাৰ্টটোৰ কোশ্চেন আৰু এনচাৰৰ বিষয়ে আলোচনা ইমানখিনিয়েই যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টোত এটা লাইক কৰি দিবা আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি সোঁফালৰ ন'টিফিকেশ্যন বেল আইকনটো প্ৰেছ কৰি দিবা যাতে তোমালোকৰ ক্লাছৰ আন আন পাঠবিলাক আৰু গ্ৰামাৰৰ ভিডিঅ'বিলাক তোমাৰ ওচৰত পোনে পোনে গৈ পায় ধন্যবাদ জয় আই অসম